নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে 19 জুনৰ আগতেই কৰিব লাগিব এটা প্ৰয়োজনীয় কাম, যদি নকৰে তেন্তে আপোনালোকে এটা সাংঘাতিক বিপদত পৰিব পাৰে। তো বন্ধু বান্ধৱীসকল, 19 জুনৰ আগতেই কৰিব লগা সেই প্ৰয়োজনীয় কামটোনো কি, মই আজি আপোনালোকক ইয়াৰ ওপৰতে জনাম। তো মই শ্ৰী প্ৰাঞ্জলী গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। 12 জুন তাৰিখৰে পৰা 19 জুন তাৰিখৰ ভিতৰত আমাৰ অসম চৰকাৰে এক বিশেষ ধৰণৰ পদক্ষেপ হাতত লৈছে। আপোনালোকে 12 জুনৰ পৰা 19 জুনৰ ভিতৰত এটা বিশেষ কাম কৰিব লাগিব। আপোনালোকে যদি PM কিষাণৰ পইচা আগতে পাইছিলে আৰু বৰ্তমানেও যদি PM কিষাণৰ পইচা পাইছে, তেন্তে আপোনালোকৰ কাৰণে অসম চৰকাৰ ফালৰ পৰা এটা জাননী জাৰি কৰিছে। আপোনালোকে 12 তাৰিখৰ পৰা 19 জুনৰ ভিতৰত এটা বিশেষ কাম কৰি ল'ব লাগিব। যদি আপুনি পইচা আগতে পাইছিলে বৰ্তমান নাপায়, বা আপোনালোকে যদি পইচা বৰ্তমানেও পাই আছে তথাপিও আপোনালোকে এই কামটো কৰিব লাগিব। তো কিনো কাম কৰিব লাগিব সেইটো কোৱাৰ আগতে প্লিজ লাইক এটা কৰিব, চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বহুলোকে বৰ্তমান সময়ত আমাৰ অসমৰ PM কিষাণৰ পইচা পাই আছে, যিসকল নেকি খেতিয়ক, আৰু বহুলোকে আগতে পাইছিলে সেইসকলে বৰ্তমান সময়ত নাপায়, তেওঁলোকৰ বিশেষ কিবাকিবি প্ৰব্লেমৰ কাৰণে। কিছুমানে EKYC নকৰাৰ কাৰণে নাপায়, কিছুমানে আকৌ মাটি বাৰীৰ প্ৰুফ দিব নোৱাৰাৰ কাৰণে হয়তো নাপায়। কিন্তু অসম চৰকাৰৰ ফালৰ পৰা এতিয়া আপোনালোকৰ কাৰণে এটা সোণালী সুযোগ আগবঢ়াইছে। আপোনালোকেও এতিয়া PM কিষাণৰ পইচা লাভ কৰিব পাৰে। 12 তাৰিখৰ পৰা 19 জুনৰ ভিতৰত আমাৰ অসম চৰকাৰে PM কিষাণৰ শিবিৰ স্থাপন কৰিব প্ৰত্যেকখন ডিষ্ট্ৰিক্টে। অলৰেডি স্থাপন হৈয়ে আছে, মানে 12 তাৰিখ অলৰেডি পাৰ হৈ গ'লতো, 12 তাৰিখৰে পৰা PM কিষাণৰ শিবিৰ প্ৰত্যেক ডিষ্ট্ৰিক্টে স্থাপন কৰি আছে। তো তাত গৈ আপোনালোকে PM কিষাণৰ লগত জড়িত সকলোবিলাক সমস্যা সমাধান কৰিব পাৰিব। আৰু অসম চৰকাৰে কোৱা মতে আপোনালোকে তাত যদি যায়, আপোনালোকে আপোনালোকৰ প্ৰব্লেমটো যদি ছল্ভ কৰে, তেন্তে 14 নম্বৰটোৰ কিস্তি আপোনালোকে অতি সহজতে লাভ কৰিব বুলি কৈছে। তো যিসকলে অলৰেডি পাই আছে তেওঁলোকেও যাওক, তেওঁলোকৰো যদি কিবা অসুবিধা হৈ আছে সেইবিলাক ছল্ভ কৰিব পাৰিব। আৰু যিসকলে আগতে পাইছিলে তো তেওঁলোকেও যাওক, তেওঁলোকেও নিজৰ প্ৰব্লেমটো ছল্ভ কৰিব পাৰিব, তেতিয়াহে তেওঁলোকে 14 নম্বৰটো কিস্তি লাভ কৰিব। এতিয়া আপোনালোকে শিবিৰলৈ নেকি যেতিয়া যাব, তো আপোনালোকে সুধা মানুহটো বা মানুহজনী গ'লেই নহ'ব, আপোনালোকে লগত কেইখনমান প্ৰয়োজনীয় ডকুমেণ্ট লৈ যাব লাগিব, তেতিয়াহে আপোনালোকে 14 নম্বৰটোৰ কিস্তি লাভ কৰিব পাৰিব বুলি জনাইছে। প্ৰথমটো ডকুমেণ্ট হৈ গ'ল আপোনালোকে আধাৰ কাৰ্ড লৈ যাব লাগিব। দ্বিতীয়তে হৈ গ'ল PM কিষাণ আঁচনিৰ অধীনত ধন লাভ কৰা বেংকৰ পাছবুকখন নিব লাগিব। আৰু লগতে আপোনালোকে আধাৰৰ লগত সংযোগ হৈ থকা মোবাইল নাম্বাৰটো নিব লাগিব। এই 3টা বস্তু আপোনালোকে লৈ যাব লাগিব PM কিষাণৰ শিবিৰত। আৰু শিবিৰ ক'ত ক'ত বহিছে সেইটো আপোনালোকে নিজেই খবৰ খাতি কৰি সেই শিবিৰলৈ যাব লাগিব। এতিয়া ক'ত ক'ত শিবিৰ বহিব ইয়াৰ ওপৰত চৰকাৰে একো উল্লেখ কৰা নাই, কিন্তু প্ৰত্যেক ডিষ্ট্ৰিক্টে এটাকৈ শিবিৰ বহাইছে বুলি উল্লেখ কৰিছে। গতিকে লখিমপুৰৰ কথা যদি কিবা মই গম পাওঁ আপোনালোকক নিশ্চয় জনাম। তো আপোনালোকে যাওক, তাতে আপোনালোকৰ প্ৰব্লেমটো ছল্ভ কৰক, আৰু 14 নম্বৰটো কিস্তি অৰ্থাৎ 2000 টকাটো আপোনালোকে লাভ কৰক অতি সহজতে। তো আপুনি বাৰু PM কিষাণৰ পইচা পায় নে নাপায় কমেণ্ট এটা কৰি জনাব। যদি নাপায় তেন্তে মই যিবিলাক ডকুমেণ্টৰ কথা ক'লোঁ সেইবিলাক আপোনালোকে লৈ যাওক, 14 নম্বৰটো কিস্তি নিশ্চয় পাব। তো আজিৰ ভিডিঅ'ত ইমানেই, পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশা দিলোঁ। বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।